পাকিস্তানী অধিনায়কৰ কলংকিত অধ্যায়, বিপদত অধিনায়ক বাবৰ আজম, পাকিস্তানী ক্ৰিকেট বোৰ্ডে স্থানচ্যুত কৰিব বাবৰক। পাকিস্তানী ক্ৰিকেট দলৰ অধিনায়ক বাবৰ আজমক লাগে সতীৰ্থৰ প্ৰেৰকীৰে যৌনগন্ধি বাৰ্তালাপৰ সুযোগ। শেহতীয়াকৈ ভাইৰেল হৈছে এক বাৰ্তালাপ আৰু ভিডিঅ' ৰেকৰ্ডিং, ক্ৰিকেট জগতত সৃষ্টি কৰিছে ধুমুহাৰ। দেওবাৰে বাবৰৰ একাধিক গোপনীয় ফটো, কল ৰেকৰ্ডিং, মেছেজ সামাজিক মাধ্যমত বিয়পি পৰিছে। পূৰ্বেও যৌন কেলেংকাৰীৰ সৈতে বাবৰ জড়িত থকাৰ অভিযোগ আছে, যাৰ বাবে শাস্তিৰো সন্মুখীন হৈছিল বাবৰ। পুনৰ পোহৰলৈ আহিছে যৌন কেলেংকাৰীৰ তথ্য। বাবৰৰ বিৰুদ্ধে পাকিস্তানী ক্ৰিকেট বোৰ্ডে গ্ৰহণ কৰিব কঠোৰ সিদ্ধান্ত। অৱশ্যে বাবৰৰ একাংশ অনুৰাগীৰ দাবী, পাক অধিনায়কগৰাকীৰ ভাৱমূৰ্তি বিনষ্ট কৰাৰ বাবেই একাংশই ষড়যন্ত্ৰত লিপ্ত হৈছে। ধাৰাবাহিকভাৱে পাকিস্তানী ক্ৰিকেট অধিনায়কগৰাকীৰ যৌন কেলেংকাৰীয়ে বাবৰৰ কেৰিয়াৰক লৈও বিভিন্ন প্ৰশ্নৰ অৱতাৰণা কৰিছে। নিউজ ডেস্ক, টিএনএল নিউজ।